কা আমি নামানো। এই সিদ্ধান্তরে উত্তাল হয়ে উঠিছিল রাজ্য। পিছে দেশত বিধিসন্মতভাবে গৃহীত হল কা। শেহতীয়াক চৌবিশৰ নির্বাচনের পূর্বেই CAA চমুকৈ কা বলবৎ হব বলে কেন্দ্রীয় গৃহরাজ্যমন্ত্রী অজয় কুমার মিশ্রই ঘোষণা করার পিছতে পুনর্বার হার পাই উঠিছে ভিন্ন জাতীয়তাবাদী দল সংগঠন। কাটো আমি কোনো পধ্যে নামানো, কা আমি কেতিয়াও নামানো। আৰু কাৰ ক্ষেত্ৰত যদি এনেকুৱা ধৰণৰ আকৌ সিদ্ধান্ত হয় তেতিয়াহ'লে সমগ্র ৰাইজ বা সদৌ অসম ছাত্র সন্থাই ইয়াত আলোচনা কৰি নিশ্চিত এটা সিদ্ধান্ত গ্ৰহণ কৰিব। গতিকে এতিয়া উচ্চতম ন্যায়ালয়ৰ ওপৰত গোটেই কথাটো আছে। এই আইনৰ বিৰুদ্ধে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ 53টা সংগঠন আৰু সমগ্র দেশৰ 200ৰো অধিক দল সংগঠনৰ আবেদনৰ ভিত্তিত উচ্চতম ন্যায়ালয়ে ৰাইজৰ পক্ষত ৰায়দান কৰিব বুলি আশাবাদী আশুকে ধৰি বিভিন্ন দল সংগঠন। কাৰ কথাটো ইতিমধ্যে মহামান্য উচ্চতম ন্যায়ালয়ত তাৰ বিষয়ে আলোচনা চলিব আৰু সেইটো আমাৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত সদৌ অসম ছাত্ৰ সন্থা তথা সমগ্ৰ অসমবাসী ৰাইজৰ আস্থা বিশ্বাস আছে যে উচ্চতম ন্যায়ালয়ে এই ক্ষেত্ৰত আমাৰ সপক্ষে এটা ৰায়দান দিব আৰু অসমৰ লগতে বিভিন্ন ক্ষেত্ৰত কাৰ য'ত য'ত বলবৎ হ'ব নালাগে বিভিন্ন ক্ষেত্ৰত 200ৰো অধিক পিটিশ্যন তাত দিছে। গতিকে এই ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ৰ ওপৰত আমি সম্পূৰ্ণ আস্থা বিশ্বাস ৰাখিছোঁ। গতিকে গলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কা আমি নামানো, এই সিদ্ধান্তৰে উত্তাল হৈ উঠিছিল ৰাজ্য। পিছে দেশত বিধিসন্মতভাৱে গৃহীত হল কা। শেহতীয়াকৈ চৌবিশৰ নির্বাচনের পূর্বেই CAA চমুকৈ কা বলবৎ হব বলে কেন্দ্রীয় গৃহরাজ্যমন্ত্রী অজয় কুমার মিশ্রই ঘোষণা করার পিছতে পুনর্বার হার পাই উঠিছে ভিন্ন জাতীয়তাবাদী দল সংগঠন। কাটো আমি কোনো পধ্যে নামানো, কা আমি কেতিয়াও নামানো। আৰু কাৰ ক্ষেত্ৰত যদি এনেকুৱা ধৰণৰ আকৌ সিদ্ধান্ত হয় তেতিয়াহ'লে সমগ্ৰ ৰাইজ বা সদৌ অসম ছাত্ৰ সন্থাই ইয়াত আলোচনা কৰি নিশ্চিত এটা সিদ্ধান্ত গ্ৰহণ কৰিব। গতিকে এতিয়া উচ্চতম ন্যায়ালয়ৰ ওপৰত গোটেই কথাটো আছে। এই আইনৰ বিৰুদ্ধে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ 53টা সংগঠন আৰু সমগ্ৰ দেশৰ 200ৰো অধিক দল সংগঠনৰ আবেদনৰ ভিত্তিত উচ্চতম ন্যায়ালয়ে ৰাইজৰ পক্ষত ৰায়দান কৰিব বুলি আশাবাদী আশুকে ধৰি বিভিন্ন দল সংগঠন। কাৰ কথাটো ইতিমধ্যে মহামান্য উচ্চতম ন্যায়ালয়ত তাৰ বিষয়ে আলোচনা চলিব আৰু সেইটো আমাৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত সদৌ অসম ছাত্ৰ সন্থা তথা সমগ্ৰ অসমবাসী ৰাইজৰ আস্থা বিশ্বাস আছে যে উচ্চতম ন্যায়ালয়ে এই ক্ষেত্ৰত আমাৰ সপক্ষে এটা ৰায়দান দিব আৰু অসমৰ লগতে বিভিন্ন ক্ষেত্ৰত কাৰ য'ত য'ত বলবৎ হ'ব নালাগে বিভিন্ন ক্ষেত্ৰত 200ৰো অধিক পিটিশ্যন তাত দিছে। গতিকে এই ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ৰ ওপৰত আমি সম্পূৰ্ণ আস্থা বিশ্বাস ৰাখিছোঁ। গতিকে গলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।